गुड मॉर्निंग स्टूडेंट्स, आशा करो तुम लोग सब भले आसा। आज सान्डे और सान्डे तुम लोग घरते आसा और एग्जाम इज वेरी मच इमिनेंट। एग्जाम बहुत काहत निचे काहत गति के मैं भाई तुम लोग इंटरगेटिव सेंटेंसर विषय आज नेरेशन कराओ। तो इंटरगेटिव सेंटेंस जेनेरली क्या बोले जानू साधारण प्रश्नबोधक वाक्य जब वाक्य प्रश्न क्या सोधा बुझा क्या आस्क हम सभी प्रश्न इंटरगेटिव सेंटेंस बुली कोआ हो और इंटरगेटिव सेंटेंसक डायरेक्ट स्पीचर पर आमी इनडायरेक्ट स्पीच लई निम। क्वेश्चन तो होइसे एतिया इंटरगेटिव सेंटेंस आमी सिनिम केने कोइ एतिया सोआ लास्टत प्रश्नबोधक सिन आसे। लास्टत की आसे प्रश्नबोधक सिन, द साइन अफ इंटरगेशन इज गिवेन आफ्टर द एंड अफ द सेंटेंस। तो सेंटेंसर पिछत की आसे इंटरगेटिव सिन तो आसे, प्रश्नबोधक सिन तो आसे, सेटिर फल पर आमी धरिम वाक्य तो इंटरगेटिव। इयार पिछत आमी एतिया धरिम एतु डायरेक्टत आसे ने इनडायरेक्टत आसे। आमी साधारणते जानो आगर भिडिओत आमी आलोचना करि आइछो जे जिबुलक वाक्य कमा अर्धकमारे लिखा हय सेबुर वाक्य डायरेक्ट स्पीच। एतिया सोआ इयात कि आसे, कमा आसे, अर्धकमा आसे, गतिके आमी शिवर आमी निश्चित जे वाक्य तो किहत आसे डायरेक्ट स्पीचत आसे। एतिया इंटरगेटिव सेंटेंसक डायरेक्ट स्पीचर पर इनडायरेक्ट स्पीच लय नियार प्रथम जी नियम आसे सेटुर परिवर्ते कि हय आस्क बा इनक्वायर अफ। तो आस्क तो आमार कारणे सहज सेकारणे आस्कटुई आमी धरिलम हिमा सेटुर जाय टाइट कि हब आस्कड हब आस्क लगत इयात लिखिछो आस्क इयात इ डि कि होइछे किनो सेर पिछत कि हय सेइड हय तारमाने पास्ट फर्मत आसे सेकारणे रिपोर्टिंग वर्बर पास्ट फर्म टु आस्कर पास्ट फर्म कि asked সেইকাৰণে লিখিছো মি টু মি। ইয়াৰ পিছত কনজাংশ্যন এক নম্বৰ কি ৰিপৰ্টিং বাৰ ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈ নিয়াৰ সময়ত কি হয় আস্ক বা ইনকুৱাৰ অফ আস্কটো আমাৰ কাৰণে সহজ সেইকাৰণে আস্কট লিখিছোঁ। ইয়াৰ পিছত কনজাংশ্যন হয় ইফ বা ৱেডাৰ, ইফটো আমাৰ কাৰণে সহজ সেইকাৰণে ইয়াত আমি লিখিম ইফ। এতিয়া চোৱা ইউ এই বাক্যটোৰ ছাবজেক্ট কি ইউ। এতিয়া ইউ ফাৰ্ষ্ট পাৰ্চন নে ছেকেণ্ড পাৰ্চন, জেনেৰেলি আমি জানো এইটো ছেকেণ্ড পাৰ্চন ইয়াত আহিব, ছেকেণ্ড পাৰ্চন ইয়াত আহে, ফাৰ্ষ্ট পাৰ্চন ক'ত যায় ইয়াত আহে। এতিয়া মি মিটো হৈছে অবজেক্টিভ ফৰ্ম, তাৰ মি হৈছে অবজেক্ট আৰু মিৰ ছাবজেক্টিভ ফৰ্ম মানে মিৰ ছাবজেক্ট হৈছে কি মি কি হয় আই হয়, লিখিলোঁ আই। এতিয়া ৰিপৰ্টিং বাৰ প্ৰেজেণ্টত আছেনে পাষ্টত আছে, ডেফিনেটলি টু পাষ্টত আছে, চে ছেইড ছেইড, গতিকে ইয়াৰ টেন্স সলনি হ'ব। এতিয়া চোৱা আৰ ইউ ৱেল, এতিয়া এম ইজ আৰ কিহত হয় প্ৰেজেণ্টত হয়, পাষ্টত গ'লে ৱাজ বা অয়াৰ, আইৰ লগত কি হয় ৱাজ আৰু ৱেল টোৰ ৱেল হ'ব। আৰু মনত ৰাখিবা ইণ্টাৰগেটিভ চেণ্টেঞ্চ বা ইম্পাৰেটিভ, অপটেটিভ, এক্সক্লেমেটৰী যিকোনো ধৰণৰ চেণ্টেঞ্চ ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈ নিয়াৰ পিছত কি হৈ যায় এছাৰ্টিভলৈ ৰূপান্তৰিত হৈ যায়। তো এইটো আমাৰ শেষ। এতিয়া চোৱা মাছুম ছেইড টু মি, এই ছেইম নিয়মৰ নিচিনা আমি কৰিম। মাছুম ছেইড টু টাই কি হ'ব মাছুম আস্কড মি, মাছুম আস্কড মি, কনজাংশ্যন ইফ বা ৱেডাৰ। এতিয়া ইফ তোমাৰ কাৰণে সহজ গতিকে লিখিছোঁ ইফ। এতিয়া ইউ ফাৰ্ষ্ট পাৰ্চন নে ছেকেণ্ড পাৰ্চন, ডেফিনেটলি ইটো ছেকেণ্ড পাৰ্চন, গতিকে ইয়াত আহিব। এতিয়া মি আৰম্ভণিত লিখিম, তাৰমানে ছাবজেক্ট হ'ব, মিৰ ছাবজেক্টিভ ফৰ্ম কি হয় আই হয়। এতিয়া ৰিপৰ্টিং অফ প্ৰেজেণ্ট নে পাষ্টত, পাষ্টত, গতিকে টেন্স সলনি হ'ব। এতিয়া এইটো কোন টেন্সত আছে আৰ ইউ ৰিডিং নাও, ইউ আৰ ৰিডিং নাও, তাৰমানে প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে। এতিয়া যাবগৈ পাষ্ট কণ্টিনিউৱাছত কি হ'ব, পাষ্ট কণ্টিনিউৱাছ ফৰ্মেশ্যন ছাবজেক্ট প্লাছ ৱাজ অয়াৰ, আইৰ লগত ৱাজ হ'ব, ভাৰ্বৰ লগত আই এন জি, আৰু নাও থাকিলে কি হ'ব দেন হ'ব, কিয়নো ৰিপৰ্টিং বাৰ কিহত আছে ফাৰ্ষ্ট টেন্সত আছে। এতিয়া চোৱা টিচাৰ ছেড টু মি, টিচাৰ ছেড টু টাইপ কি হ'ব টিচাৰ আস্কড মি, টিচাৰ ছেড টু টাইপ কি হ'ব টিচাৰ আস্কড মি। মনত ৰাখিবা যদি ইণ্টাৰগেটিভ চেণ্টেঞ্চ হোৱাট, হুৱেন, হুজ, হুচ, হাও, হুৱাই ইত্যাদি শব্দৰে যদি আৰম্ভ হয় তেতিয়াহ'লে কনজাংশ্যনৰ দৰকাৰ নপৰে। মনত ৰাখিবা যদি ইণ্টাৰগেটিভ চেণ্টেঞ্চ কিহেৰে আৰম্ভ হয়, হোৱাটেৰে আৰম্ভ হয়, হুৱেনেৰে আৰম্ভ হয়, হুইচৰে আৰম্ভ হয়, হোৱাইৰে আৰম্ভ হয়, মনত ৰাখিবা ডব্লিউ বা এইচৰে, কিহেৰে ডব্লিউ বা এই এইচৰে আৰম্ভ হোৱা শব্দৰে যদি ইণ্টাৰগেটিভ চেণ্টেঞ্চ আৰম্ভ হয় আৰু এইটো যদি অক্সিলাৰী ভাৰ্ব নহয় বা যিকোনো ধৰণৰ প্ৰাইমাৰী অক্সিলাৰী হওক, মডেল অক্সিলাৰী হওক, এইবিলাক যদি নহয় তেতিয়াহ'লে কি হ'ব কনজাংশ্যনৰ প্ৰয়োজন নাই। হোৱাট আছে ইয়াত, গতিকে ইয়াত কি হ'ব ৱাটৰ টাইপ ৱাটেই হ'ব। এতিয়া চোৱা ইউ ইউ ইয়ৰ, ইউ ইউ ইয়ৰ ছেকেণ্ড পাৰ্চন, এতিয়া ইউটো কি পজিটিভ ফৰ্ম, মিৰ পজিটিভ ফৰ্ম কি আই মি মাই, হোৱাট মাই নেম। এতিয়া ৰিপৰ্টিং মাৰ কিহত আছে পাষ্টত আছিল, এম ইজ আইট, এম ইজ আৰ, তাৰমানে ইজ পাষ্টত গ'লে কি হয় ৱাজ বা অয়াৰ, মাই নেম মোৰ নাম ছিংগুলাৰ নাম্বাৰ, গতিকে ৱাজ হ'ব, হোৱাট মাই নেম ৱাজ। এতিয়া তোমালোকে চব বাক্য চোৱা, এইটো চোৱা ইণ্টাৰগ্ৰেটিভত আছিল পিছত এছাৰ্টিভ হৈছে, এইটো চোৱা ইণ্টাৰগ্ৰেটিভত আছিল এইটো আহি কি হৈছে
এসআরটি বদলিছে এইটো এসআরটি বদলিছে আশা করো তোমালোকে বস্তুটো ভালকৈ গম পাবা নেক্সট ভিডিওত আৰু বেলেগ বেলেগ বস্তু আমি আলোচনা কৰিম থেংক ইউ